এদিনৰ জুইত শুকুৱাই লোৱা এখিনি গাহৰি মাংস আৰু এখিনি মাছ আৰু এদিন শুকুৱাব লাগিব তেতিয়া খুব ভালকৈ শুকাব এখিনি কেঁচা সিজাই লৈছোঁ এইখিনিৰ পৰাও মই শুকুৱাম এইখিনি ধনিয়া কেনেকৈ ৰাখিছোঁ চাওক টেমা এটা কাটি পানী দি সিপাৰে সৈতে ধনিয়াখিনি ৰাখিছোঁ এনেকৈ ধনিয়া ৰাখিলে ভাল হৈ থাকে প্ৰিয় দৰ্শক যিসকলে ভাপত সিজাই টোপোলাত বান্ধি পাতত দি খায় সেইসকলে এইবিলাক সোৱাদ সঁচাকৈয়ে ভাল পায় আৰু এনেকুৱা সোৱাদৰ বিষয়ে জানেও মই আপোনালোকৰ মাজলৈ এনে এবিধ সোৱাদৰ ভিডিঅ' এটা লৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আজিকালি গাহৰিবিলাক ডিৱৰ্মিং কৰিয়ে পোহে তথাপিও গাহৰি মাংস হালধি আৰু নিমখেৰে সিজাই ল'লে মনটো ভাল লাগে মাংস সিজাই থকা কেৰাহীটোৰ ঢাকনিৰ ওপৰতেই কৌপাত কেইখিলা তপতাই লৈছোঁ এনেকৈ কৌপাত তপতাই ল'লে নেফাটে তৰা ৰছী দুডালো অলপ গৰম কৰি লৈছোঁ এইদৰে গৰম কৰি ল'লে ৰছী নিছিগে পাতখিনি নমাই লৈছোঁ এতিয়া ঠাৰিৰ ফালে অলপমান কাটি দিছোঁ কাৰণ ঠাৰিডাল যদি থাকে তেতিয়া টোপোলা বান্ধিবলৈ অসুবিধা হয় পাতখিনি লুটিয়াই জাপি লৈছোঁ আমাৰ মিচিং সমাজত সাধাৰণতে পাত এইদৰেই ব্যৱহাৰ কৰে কেতিয়াবা অৱশ্যে মই সিটোলুটিটো পাত ব্যৱহাৰ কৰোঁ তথাপিও আজি কিন্তু এইদৰেই ব্যৱহাৰ কৰিছোঁ ভালদৰে ধুই ৰখা লাই কেইজোপা মই মাজতে দুটুকুৰা কৰি লৈছোঁ আৰু লাই থুৰিও দুডালমান আছে ইয়াত এইখিনি এনেকৈ দি দিছোঁ আধা সিজাই লোৱা গাহৰি মাংসৰ তেলখিনি শাকৰ ওপৰত দি দিছোঁ তেলখিনি প্ৰায় গলিয়েই যাব নাথাকিবগৈ যিকণ থাকে সেইকণো খাই ভাল লাগে আৰু গলি যোৱাৰ পিছত শাকত যে সোমাই যায় সেইখিনিও ভাল লাগে আৰু অলপ শাকেৰে ওপৰত ঢাকি দিলোঁ এইখিনি লাই শাকৰ পুলি আৰু লাই থুৰি দিছোঁ এতিয়া টোপোলাটো ভালদৰে বান্ধি দিছোঁ লাই লফা সৰিয়হ নেফাফু মৰিচা ইত্যাদি শাকৰ লগত এইদৰে যিকোনো মাংসৰ তেল বা মাংস অথবা মাছ পাতত দিলে খাবলৈ খুবেই ভাল লাগে পাত নাথাকিলে পানী নিদিয়াকৈ শুকান কেৰাহী এটাত মাছ মাংস তেল থৈ তাৰ ওপৰত ধোৱা শাকখিনি যদি দি দিয়া হয় আৰু ঢাকি দিয়া হয় এনেকৈ ভাপত সিজায়ো খাবলৈ খুবেই ভাল লাগে টোপোলাটো ডাবল লেয়াৰ প্ৰটেকশ্যন দিবই লাগিব তেতিয়া খাবলৈ বেছি ভাল লাগে সেইকাৰণে এতিয়া মই ডাবলকৈ দি দিছোঁ আৰু ৰছীৰে বান্ধি ল'ম ৰছীডাল যিহেতু জুইত সেমেকাই অলপমান এক্সপানশ্যন কৰি থৈছোঁ সেইকাৰণে ৰছী নিছিগিব গাঁঠি নিজৰ ইচ্ছামতে দিব লাগিব আৰু যেনেকৈ পাৰক গাঁঠিটো থাকিব লাগে টোপোলাটো হৈ গৈছে এইফালে শুকান গাহৰি মাংস অলপ লাইৰে ভাজিছোঁ ভাজিছোঁ মানে অকণমান মিঠাতেল দিছোঁ আমাৰ সৰু মইনাই মিঠাতেল নিদিলে খাবলৈ বৰ বেছি ভাল নাপায় গতিকে তেল অকণমান দিছোঁ তৰকাৰীখন ইতিমধ্যেই হৈ গৈছে ইয়াত মই এতিয়া ধনিয়াখিনি আজি কুটি দিছোঁ সদায় ছিঙি থাকিবলৈ মনো নাযায় ধনিয়াখিনি এতিয়া শাকত মিহলাই দিছোঁ লাই শাকত পানী দিয়াই নাই লাই শাকৰ নিজৰ যিটো ৰস সেই ৰসতে হৈ গৈছে এতিয়া টোপোলাটো শুকান তাৱাখনত দিছোঁ আৰু ঢাকনি মাৰি দিছোঁ যেতিয়া পাতখিনি গোন্ধাব তেতিয়া লুটিয়াই দিম এইফালে জুইত বাকীখিনি মাংস আৰু মাছ আকৌ শুকুৱাই লৈছোঁ কাৰণ এদিনৰ জুইত মাছ নুশুকায় গোটেই দিনটো আৰু ৰাতিটো জ্বলাই থকাৰ কথাটো বেলেগ এতিয়া গোন্ধাইছে এয়া চাওক পাতখিলা গোন্ধোৱাৰ পিছত লুটিয়াই দিছোঁ আকৌ সিফালে যেতিয়া গোন্ধাব তেতিয়া লুটিয়াই দিম ঠাণ্ডা দিনত মোৰ প্ৰিয় খাদ্য আলু কেইটামান সিজাই লৈছোঁ দুয়োফালে গোন্ধাইছে এতিয়া আকৌ শিলুটি মাৰি দিছোঁ এয়া চাওক লুটিয়াই দিয়াৰ লগে লগে কি ধুনীয়াকৈ সিজিলে গেছটো অফ কৰি দিছোঁ অলপ ঠাণ্ডা হ'বলৈ এৰি দিলোঁ লাই শাক আৰু গাহৰি মাংসৰ তেলৰ টোপোলাটো এতিয়া চুব পৰা হৈছে টোপোলাটো মই খুলিছোঁ ওপৰৰ পাতখিলা এৰুৱাওঁতেই ইমান মলমলাই গোন্ধাইছে ভুল কৰিলোঁ দুখিলা তৰাপাতো দিব লাগিছিলে ভিতৰত আৰু ধুনীয়াকৈ গোন্ধালেহেঁতেন এতিয়া মই এখিলা পাতত উলিয়াইছোঁ উখ ৰাম সঁচাকৈ কেনেকুৱা গোন্ধাইছে ইমান ধুনীয়া গোন্ধাইছে খোৱাসকলে নিশ্চয় গোন্ধটো গম পাইছে কিমান ভাল লাগিব এয়া চাওক তেলখিনি সিজাওঁতে নিমখ হালধি দিয়াই আছিল এতিয়া আকৌ নতুনকৈ নিমখ নিদিওঁ আৰু এইখিনিতে খাবলৈ খুবেই সোৱাদ লগা হ'ব খুব ভাল লাগিছে মনটো সঁচাকৈ এনেকৈ যদি খোৱা নাই এবাৰ খাই চাব পাৰে খাই খুবেই ভাল পাব যদি পাত নাথাকে তেতিয়াহ'লে শুকান কেৰাহী এটাত সিজাই লওক পানী নিদিয়াকৈ ঢাকি ঢাকি সিজাব খাবলৈ খুবেই ভাল লাগিব
প্রিয় দর্শক ভিডিওটো যদি ভাল লাগিছে তেনতে লাইক কৰক শেয়ার কৰক আৰু মতামত দিয়ক আপোনালোক কুখলে থাকক আকৌ লগ পাম নতুন এটি ভিডিওৰে আজিলৈ মই ৰূপাঞ্জলী বিদায় ললো নমস্কাৰ।